নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ tkmind অন্য এটা ভিডিও লৈ স্বাগতম জনাইছো। আপুনি যদি এজন ইউটিউবাৰ তেনেহলে নিশ্চয় জানে যে থাম্বনেলে কিমান কাম কৰে এটা ভিডিওত। আৰু এই ভিডিওটো আপুনি যেহেতু ক্লিক কৰিছে তেনেহলে আপুনি নিশ্চয় এজন ইউটিউবাৰ, কাৰণ ইউটিউবাৰ নহলে এই ভিডিওটো আপুনি ক্লিকেই নকৰিলে হয়। হয়নে নহয় বাৰু আপুনি এজন ইউটিউবাৰ? কমেন্ট এটা কৰি জনাব। আৰু যদি ইউটিউবাৰ নহয়ও তেনেহলে ভিডিওটো শেষলৈকে চাওক, আপোনালোকে অকণমান হলেও কিবা নহয় কিবা নলেজ পাই যাব। যিকোনো এটা ইউটিউবৰ ভিডিওৰ থাম্বনেলে বহুত কাম কৰে। এটা আপোনালোকক এক্সাম্পল দিব বিচাৰিছো। আপোনালোকে যেনিবা এটা সুন্দৰ ঘৰ বনালে, ইটা গাঠিলে, ইটা গঠাৰ পাছত কিন্তু তাত আপোনালোকে প্লাষ্টাৰ নকৰিলে, প্লাষ্টাৰ কৰাৰ পাছত তাত যেনিবা আপোনালোকে কালাৰ নকৰিলে, তেতিয়া ঘৰটো দেখিবলৈ জানো শো উঠে? ঘৰটো একেবাৰে শো নুঠে, মানুহৰ চকুতেই নালাগে। মানুহে ক'ব এই কি ঘৰ বনাইছে চাচোন, এডাল ইমান ফটোৱা ঘৰ বনাইছে। কিন্তু আপোনালোকে সেই ঘৰটোতে যদি প্লাষ্টাৰ কৰি কালাৰ কৰি দিয়ে তেতিয়া মানুহৰ চকুত লাগে আৰু মানুহে কয় বা হি ঘৰ বনাইছে কিন্তু দেই, বিৰাট টকা খৰচ কৰিছে ঘৰটো। তো সকলোৰে তেনেকুৱা ধৰণৰ এটা থিংকিং আছে। আৰু ইউটিউবৰ থাম্বনেলো সেই ঠিক তেনেধৰণে। মানুহে প্ৰথমে আপোনাৰ কণ্টেণ্টটো নাচায়, প্ৰথমে আপোনাৰ চাই থাম্বনেলটো। থাম্বনেলটো চোৱাৰ পাছতহে আপোনাৰ কণ্টেণ্টটো চায়, আপুনি কি ভিডিঅ' বনাইছে, নহয় জানো? তো সেই কাৰণে আপোনালোকে 100% দিব লাগে আপোনালোকৰ থাম্বনেলটো বনাবৰ কাৰণে। আৰু যদি থাম্বনেলটো বনাবৰ কাৰণে 100% নিদিয়ে তেনেহলে আপোনালোকে ভিডিঅ'টো যিমানেই ষ্ট্ৰং নবনাওক কিয়, যিমানেই আপোনালোকে বেটাৰ নবনাওক কিয়, আপোনালোকৰ ভিডিঅ'ত কেতিয়াও ভিউজ নাহিব। বৰ্তমান যিমানবিলাক ইউটিউবাৰে ভিডিঅ' বনায় একেবাৰে ডাঙৰ পৰা সৰু পৰ্যন্ত, প্ৰায়বিলাক ইউটিউবাৰে এটা সূত্ৰ ইউজ কৰে যিটো হৈছে C+E। সেই সূত্ৰটো মতেই সকলোৱে ইউটিউবৰ থাম্বনেলটো বনায়, আনকি ময়ো বনাওঁ। আৰু এইখিনিতে এতিয়া বহুলোকে কমেন্ট কৰি ক'ব যে তোৰ নিজৰ ভিডিঅ'তে দেখোন ভিউজ নাই, তই যে আমাক থাম্বনেলৰ পৰা ভিউজ অনাৰ কথা কৈছ। মই আপোনালোকক যোৱা ভিডিঅ'টোত কৈছিলোঁ যে মোৰ এই চেনেলটোত কিয় বৰ্তমান ভিউজ অহা নাই। আৰু মোৰ দ্বিতীয়টো চেনেল আপোন নিউজত আপোনালোকে ভিজিট কৰি চাব, তেতিয়া গম পাব তাত কিমান ভিউজ আহে, প্ৰতিটো ভিডিঅ' বা পাৰ মন্থ কিমান ভিউজ আহে সেইটো আপোনালোকে সেই চেনেলটো চেক কৰিলে গম পাব। আৰু ইউটিউব কৰি থকা মই প্ৰায় 3-4 বছৰমান হ'ল, গতিকে সকলোবিলাক অভিজ্ঞতা মোৰ হৈ গৈছে। তো আপোনালোকক আজি মই একদম প্ৰুফ সহ দেখাম যে কেনেকৈ এটা থাম্বনেলে কাম কৰে, বা আপোনালোকৰ যিমানবিলাক নেকি প্ৰিয় ইউটিউবাৰ আছে সেই ইউটিউবাৰবিলাকেনো কেনেকৈ C+E এই সূত্ৰটো ব্যৱহাৰ কৰি থাম্বনেল বনায়, তাৰ ওপৰত আপোনালোকক উইথ প্ৰুফ মই জনাম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। মই শ্ৰী পাঞ্জিত গগৈ, আপোনালোকে চাই আছে tkmind। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। এতিয়া আপোনালোকে যিমানবিলাক ক্ৰিয়েটৰৰ ভিডিঅ' চাই, যিমানবিলাক, সেয়া ডিম্পু বৰুৱাই হওক, বিকাশেই হওক বা হিন্দীৰ যিমানবিলাক ইউটিউবাৰ আছে, যিমানবিলাকৰ ভিডিঅ' চাই, তেনেহলে আপোনালোকে যদি সেই ভিডিঅ'বিলাক চাই কেৱল মনোৰঞ্জন নলৈ তেওঁলোকৰ ভিডিঅ'ৰ পৰা যদি কিবা এটা শিকিবলৈ চায়, তেনেহলে আপোনালোকেও গম পাব যে তেওঁলোকে কেনেকৈ সেই C+E সূত্ৰটো ইউজ কৰে। বিশেষকৈ ডিম্পু বৰুৱাৰ যিবিলাক ভিডিঅ', সেই ভিডিঅ'বিলাকত তাৰ থাম্বনেল যিবিলাক থাকে, সেই থাম্বনেলবিলাকত কেনেধৰণেৰে এই সূত্ৰটো ইউজ কৰে আপোনালোকক মই প্ৰুফ দেখাম। তেতিয়া আপোনালোকে নিজেই গম পাব হয় থাম্বনেলে কিমান এটা কাম কৰে। কাৰণ ডিম্পু বৰুৱাৰ যেতিয়া থাম্বনেলটো দেখা পায় তেতিয়াই আপোনালোকৰ ভিডিঅ'টো ক্লিক কৰিবলৈ মন যায়, আৰু ক্লিক কৰাৰ পাছত ভিডিঅ'টো চাবলৈ মন যায়। দৰকাৰ হ'লে ভিডিঅ'টো আমি আধাই বা 10 মিনিটৰ ভিডিঅ'টো দৰকাৰ হ'লে 2 মিনিটেই নাচাওঁ কিয়, কিন্তু আমাৰ ক্লিক কৰিবলৈ মন যায়। আৰু ক্লিক কৰিবলৈ মন যোৱাৰ কাৰণটোৱে হৈছে সেই C+E সূত্ৰ। এতিয়া আপোনালোকক যদি কওঁ C+E সূত্ৰটোনো কি, একচুৱেলি C+E সূত্ৰ মানে তেনেকুৱা একো সূত্ৰ নাই ইউটিউবত একো সূত্ৰই নাই। কিন্তু C+E সূত্ৰটো মই আপোনালোকক এই কাৰণেই কৈছোঁ যাতে আপোনালোকে ক্লিক কৰে। একচুৱেলি C+Eৰ এটা বিশেষ কনচেপ্ট আছে। C মানে হৈছে ক্লিকবেট আৰু E মানে হৈছে আই এট্ৰেকশ্যন। ক্লিকবেট, আপোনালোকে ইউটিউবৰ থাম্বনেল বনাওঁতে সদায় ক্লিকবেট ইউজ কৰিবই লাগিব। যেতিয়ালৈকে আপোনালোকে ক্লিকবেট ইউজ নকৰিব তেতিয়ালৈকে আপোনালোকৰ ভিডিঅ'ত ভিউজ অহাটো 99% চান্সেছ নাই। আৰু আই এট্ৰেকশ্যন C+E যিটো আই এট্ৰেকশ্যন মানে হৈছে আপোনালোকে থাম্বনেলটো এনেকুৱাকৈ বনাব লাগিব যিটোৱে নেকি চকুৱেদি দেখাৰ লগে লগে ক্লিক কৰিবলৈ মন যায়। এতিয়া কিছুমানে এনেকুৱা এটা থাম্বনেল বনাই দিয়ে, থাম্বনেলটো একেবাৰে ডেমেজ, না তাত কালাৰ কম্বিনেশ্যন আছে, না তাত মানে আখৰৰ ভাজ আছে, এনেই কিবা এটা লিখি দিয়ে, এডমমান লিখি দিয়ে, তো আমাৰ দেখিয়ে কিবা এটা ভাল নালাগে। কিন্তু ডিম্পু বৰুৱাৰ যিটো থাম্বনেল সেইটো চাব,
তাৰ আখৰৰ এটা নিৰ্দিষ্ট ষ্টাইল আছে থাম্বনেইলটোত নিৰ্দিষ্ট কালাৰ ইউজ কৰে আৰু সেইবিলাক দেখাৰ লগে লগে আমাৰ ক্লিক কৰিবলৈ মন যায় মানে আই এট্ৰেকশ্যন হয় আৰু ক্লিকবেটটো ইউজ সবেই কৰে ময়ো কৰোঁ হিও কৰে সবেই ইউজ কৰে সবেই কম বেছি পৰিমাণে ইউজ কৰে আৰু ডিম্পু বৰুৱাহঁতে এতিয়া ক্লিকবেট ইউজ নকৰিলেও হয় কাৰণ সিহঁতৰ ছাবস্ক্ৰাইবাৰ বা সিহঁতৰ ফেন বেছ বহুত বেছি হ'ল কিন্তু প্ৰথম পৰ্যায়ত সকলোৱে ক্লিকবেট ইউজ কৰে আৰু কৰিব লাগিবই আপোনালোকক এই ধৰণৰ কথা কোনো ইউটিউবাৰে আপোনালোকক কেতিয়াও নজনায় আৰু আপোনালোকে সেইবিলাক নিজে এক্সপিৰিয়েঞ্চ কৰি শিকিব লাগিব সবে কয় ক্লিকবেট ইউজ কৰিব লাগে কিন্তু কেনেকৈ আপুনি ক্লিকবেট ইউজ কৰিব আপোনালোকে ইউটিউবত সাৰ্চ কৰক কোনো ইউটিউবাৰে আপোনালোকক ইমান ডিটেইলছত কথাবিলাক নজনায় তো এতিয়া সেইবিলাক বাৰু পাছৰ কথা এতিয়া ক্লিকবেটৰ ওপৰত আহোঁ থাম্বনেইল কেনেকৈ আপোনালোকে সেই C+E সূত্ৰটো ইউজ কৰি বনাব তো এতিয়া আপোনালোকক মই প্ৰথমে কেইটামান এক্সাম্পল দেখাম আমাৰ ইউটিউবাৰবিলাকৰ যোনে নহওক সেয়া ডিম্পু বৰুৱাই হওক বা যিয়ে নহওক প্ৰথমে মোৰ হোম পেজত যোন আহিব তাৰ মই ক্লিকবেট কেনেকৈ ইউজ কৰিছে সেইটো দেখাম তেতিয়া আপোনালোকৰ আইডিয়া লাগি যাব যে আপোনালোকেও কেনেকৈ ক্লিকবেট ইউজ কৰিব লাগিব আৰু আপোনালোকে যিটো থাম্বনেইল বনাই আছে সেই থাম্বনেইলটোৰ লগত মই যিকেইটা থাম্বনেইল দেখাম সেইকেইটা আপোনালোকে কম্পেয়াৰ কৰি চাব আৰু তাৰপিছত নিজেই গম পাব যে আপোনাৰ ভিডিঅ'ত কিয় ভিউজ অহা নাই তেওঁলোকৰ ভিডিঅ'ত কিয় ভিউজ আহি আছে এতিয়া বলক যাওঁ মোৰ প্ৰথমে মোৰ ইউটিউবৰ স্ক্ৰীনত তাৰ পাছত বাকী পাছৰ কথাবিলাক কৈ আছোঁ আপোনালোকে এতিয়া আহি গ'ল মোৰ মোবাইলৰ স্ক্ৰীনত এতিয়া আপোনালোকক প্ৰথমে মই বেলেগৰ নেদেখাওঁ প্ৰথমে মই মোৰ নিজৰটো দেখাই লওঁ মোৰ দ্বিতীয়টো চেনেলত মই কেনেকৈ এই সূত্ৰটো ইউজ কৰোঁ মানে C+E সূত্ৰটো ব্যৱহাৰ কৰোঁ আজি মই এইটো ভিডিঅ' আপলোড কৰিছিলোঁ মোৰ আপোন নিউজ চেনেলটোত চাব পাৰে ইয়াতে মই থাম্বনেইলত লিখিছোঁ চাওক এতিয়াই কৰক এইটো কাম নহ'লে পস্তাব তলত অকণমান হিণ্ট দি দিছোঁ PM কিষাণ 2022 মানে 2022 চনৰ PM কিষাণৰ লিষ্ট এতিয়া চাওক এই মাহত এতিয়া PM কিষাণৰ যিটো পইচা কৃষকৰ পইচা দিয়ে সেইটোৰ ওপৰত খুব ট্ৰেণ্ডিঙত চলি আছে মানে এইটো লাষ্ট ডেট KYC কৰিব লাগে PM কিষাণৰ পইচাবিলাক দিব তো সেইকাৰণে মই ইয়াতে আপোনালোকক ডিটেইলছত লিখি দিব পাৰিলোহেঁতেন যে PM কিষাণৰ পইচা দি থকা হৈছে তো তাৰ কাৰণে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে এপ্লাই কৰক কিন্তু ইমানটো যদি মই লিখোঁ তেনেহ'লে ইয়াৰ থাম্বনেইলটো দেখিও ভাল নালাগিব আৰু লগতে মানুহে ইয়াৰ ওপৰত অলৰেডি যদি ভিডিঅ' চালে তেনেহ'লে মোৰ ভিডিঅ'টো কেতিয়াও নাচাব কিন্তু মই ইয়াতে কি কৰিছোঁ PM কিষাণৰ বা ওপৰত খালি অকণমান তলত লিখি দিছোঁ আৰু মানুহে তলতকৈ বেছি ওপৰত নজৰ দিয়ে যে ওপৰত কি লিখা আছে ওপৰত দেখিলে যে এতিয়াই কৰক এইটো কাম নহ'লে পস্তাব মানে মানুহে ভাবিলে যে এইটো কি কাম আছে আকৌ কি কাম কৰিব লাগিব কি কাম নকৰিলে আমি পস্তাম গতিকে চাওঁচোন কি কৈছেনো ল'ৰাটোৱে তো সেইকাৰণে ক্লিক কৰিব আৰু ওচৰতে কি কৰিছোঁ মানুহৰ যাতে এট্ৰেকশ্যন হয় আই এট্ৰেকশ্যন যাতে হয় সেইকাৰণে কি কৰিছোঁ যিটো আধাৰ কাৰ্ডৰ ফটো এটা লগাই দিছোঁ লগতে তলত সৰুকৈ এটা পইচাৰ ফটো লগাই দিছোঁ তো মানুহৰ মাইণ্ডত পইচা বুলি কোৱাৰ লগে লগে বেছিকৈ মানে এট্ৰেক্ট হয় মানুহ যে পইচাৰ কথা কৈছে আৰু এইটো কাম যদি নকৰে পস্তাব লাগিব তেনেহ'লে কি হ'ব পাৰে দৰকাৰ হ'লে ভিডিঅ'টো অকণমান চাই পিনে যদি সি গম পায় যে মই এই কথাটো জানো তেনেহ'লে সি দৰকাৰ হ'লে নাচাবই কিন্তু প্ৰথমে কি কৰিব এই থাম্বনেইলটো দেখাৰ পাছত সি নিশ্চয় এবাৰ নহয় এবাৰ ক্লিক কৰিব দৰকাৰ হ'লে ভিডিঅ'টো যদি পাছত বেয়া পায় এবাৰ হ'লেও ডিছলাইক কৰিব বেয়াকৈ কমেণ্ট কৰিবলৈ ওলাই যাব এয়া হৈছে মোৰ দ্বিতীয়টো চেনেলৰ থাম্বনেইল বনোৱাৰ ষ্টাইল আপোনালোকে চাব পাৰে মোৰ থাম্বনেইলবিলাকত মই কেতিয়াও A to Z ডিটেইলছ দি নিদিওঁ বাকী ইউটিউবাৰৰ নিচিনা মই অকণমান হিণ্ট দিওঁ আৰু তাৰ পাছত বাকী কথাবিলাক মই ইউটিউবত ভিডিঅ'টোত ডিটেইলছত জনাই দিওঁ এইটো চাওক আপোনালোকে কেইদিনমানৰ আগত এটা দিছিলোঁ যিটো 60K ভিউজ আহিছে 3 দিনৰ আগত সেইটোত দিছিলোঁ যে বেংক একাউণ্ট আছে যদি দুটা ভাল খবৰ এতিয়া কি ভাল খবৰ বেংকৰ একাউণ্টটো সবৰে থাকে গতিকে কিনো ভাল খবৰ কাৰণ আপোনাৰো বেংকৰ একাউণ্ট থাকে মোৰো বেংকৰ একাউণ্ট থাকে সবৰ মানুহৰে বেংকৰ একাউণ্ট থাকে আৰু এই ভিডিঅ'টো যোনে চাব মানে যোনে দেখিব যাৰ ব্ৰাউজ ফিচাৰত ইউটিউবে পঠাব তো তেওঁলোকে যেতিয়া নেকি প্ৰথমে পঢ়িব যে বেংক একাউণ্ট আছে আৰু কি ভাল খবৰ হ'ব পাৰে চাওঁচোন ভাল খবৰটো গতিকে এইটোকে কয় ক্লিকবেট এইটো নহয় যে মই ভিডিঅ'ত বেলেগ কিবা কৈছোঁ থাম্বনেইলত বেলেগ কিবা লিখিছোঁ মই ওপৰত যিটো লিখিছোঁ তাৰ ওপৰতেই মই ভিডিঅ' বনাইছোঁ আৰু সেইকাৰণে কি হয় ইয়াত মানে ডিছলাইকতকৈ লাইকটো বেছি আহে বা কমেণ্টটো ভাল দিয়ে কিন্তু মই যদি বেংকৰ কথা কৈ বেলেগ কিবা ক'লোহেঁতেন তেতিয়া কমেণ্টটো বেয়া দিলেহেঁতেন মানুহে কি কৰিলেহেঁতেন ডিছলাইকো দিলেহেঁতেন তো এতিয়া সেইবোৰ বাৰু পাছৰ কথা এতিয়া চাওঁ আহক আমাৰ আপোনালোকৰ সকলোৰে প্ৰিয় ডিম্পু বৰুৱাৰ এটা সি থাম্বনেইলতনো কেনেকৈ ক্লিকবেট ইউজ কৰে এতিয়া ডিম্পু বৰুৱাৰ ব্লগ চেনেলটো মই আপোনালোকক অপেন কৰি দিলোঁ
তো ওপেন কৰাৰ পাছত এতিয়া চাওক এইটো দিছে এখন সৰু দোকান আৰু এটা অদ্ভুত পৰিয়ালৰ কাহিনী আৰু এই ভিডিঅ'টো ট্ৰেন্ডিং নাম্বাৰ 122ত চলিছিলে মই ইয়াৰ ওপৰত খবৰ দিছিলোঁ মোৰ তৃতীয়টো চেনেল আপোন শৰ্টছত তাত আপোনালোকে চাব পাৰে তো এতিয়া চাওক এইটো একচুয়ালি ক্লিক বেট বুলি ক'ব নোৱাৰি ইয়াতে এটা কিউৰিয়ছিটি কৰি দিছে মানে কি অদ্ভুত পৰিয়ালনো কি দোকান এনেকুৱা জানিবলৈ মন যায় আছে কি অদ্ভুত পৰিয়ালনো কি আছে এই পৰিয়ালটোত মানে চাবলৈ মন যায় তো তেতিয়া ইয়াতে ক্লিক থ্ৰু ৰেটটো বাঢ়ি যায় ইয়াৰ পাছত চাওক এইটো লিখিছে এইবাৰ ঈদত মোৰ লগত এনেকুৱা হ'ল এইখিনিতে ভাই ডিম্পু ভাই তুমি যদি চাই আছা ভিডিঅ'টো ভাই ষ্ট্ৰাইক নিদিবা বেয়াও নাপাবা মই অলপ জাষ্ট এক্সাম্পল দিবলৈ ট্ৰাই কৰিছোঁ তো এইখিনিতে চাওক যে এইবাৰ ঈদত মোৰ লগত এনেকুৱা হ'ল এতিয়া হি হয়তো এনেকৈ লিখিব পাৰিলেহেঁতেন এই তাৰ যিটো ঘটনা হ'ল বা যিটো কাম হ'ল ঈদত কিনো হ'ল ঘটনাটো হেতুৰ ওপৰত হি লিখি দিব পাৰিলে থাম্বনেলটো কিন্তু হি হেতু লিখা নাই হি লিখিছে কি এইবাৰ ঈদত মোৰ লগত এনেকুৱা হ'ল এতিয়া মানুহৰ মাইণ্ডত পজিটিভ আৰু নিগেটিভ দুয়োটা কথাই আহে কোনোবাই ভাবিব যে ভাল হ'ল নেকি ওচৰতে ছোৱালী এজনী আছে ঈদত চাগে ছোৱালীটোলি লগ পালেহি এই প্ৰপ'জ চাগে হ'ল আকৌ কোনোবাই আকৌ ভাবিব বেয়া মাইণ্ডত ভাবিব যে ওচৰতে দেখোন ছোৱালী আছে ঈদত মানে ঈদতটো কেতিয়া অসমীয়া মানুহৰ ঘৰত নাযায় মুছলিম মানুহৰ ঘৰতহে যাব গতিকে তাৰ ঈদত আকৌ কি হ'ল কোনোবাই বেয়া বস্তু খাবলৈ দিলে নেকি তো সেই কাৰণে এই ভিডিঅ'টোত বহু মানুহে ক্লিক কৰিব ম্যাক্সিমাম মানুহে তাক চিনি পায় কাৰণে কৰিব আৰু কিছুমান মানুহে এই থাম্বনেলটোৰ কাৰণে ক্লিক কৰিব তো আকৌ আহি গ'লো মোৰ কেমেৰাৰ লেন্সলৈ এটা কথাটো হ'ল যে থাম্বনেলৰ ওপৰত আপোনালোকক অকণমান উদাহৰণ দিবলৈ চেষ্টা কৰিলোঁ মই কেনেকৈ ক্লিক বেট ইউজ কৰোঁ অকণমান বা ডিম্পু বৰুৱাই কেনেকৈ অকণমান ক্লিক বেট ইউজ কৰে সম্পূৰ্ণ ক্লিক বেট বুলি ক'ব নোৱাৰি ক্লিক বেট আৰু লগতে আই এট্ৰেকশ্যন কৈছিলোঁ আই এট্ৰেকশ্যন এতিয়া বন্ধু বান্ধৱীসকল আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে আপোনালোকৰ যিটো টপিক আছে সেই টপিকটোৰ ওপৰত আপোনালোকে কেনেকৈ ক্লিক বেট ইউজ কৰি ভিউজটো আনিব ক্লিক বেট যদি আপোনালোকে প্ৰথম অৱস্থাত ইউজ নকৰে চাওক জেঠিও চৈত বুলি কৈছে আৰু আমাৰ অসমীয়া নহয় আমাৰ ধৰ্মীয় মতে জেঠিয়ে যদি চৈত কৰে কিবা কৈ থাকোঁতে তেনেহ'লে সেইটো কথা বোলে 100% সত্য গতিকে আপোনালোকে যদি গ্ৰ'য়িং ষ্টেজত মানে প্ৰথম অৱস্থাত যদি ক্লিক বেট ইউজ নকৰে তেনেহ'লে আপোনালোকে কেতিয়াও অতি সহজতে গ্ৰ' হ'ব নোৱাৰে ডিম্পু বৰুৱাৰ আগৰ ভিডিঅ'বিলাকতো আৰু ডেঞ্জাৰ আছিলে ইয়াত চুই দিয়ক ভূমিকম্প আহিব আগতে মই ভিডিঅ'বিলাক চাওঁ বোলো বা কি ভিডিঅ' বনাইছে বৰ ডেঞ্জাৰ দেখোন তো তেনেকুৱা ধৰণৰ আছিলে ভিডিঅ'ৰ কথাখিনি পাছত আহিব কিন্তু প্ৰথমে চাব থাম্বনেলটো চাই ক্লিক কৰিব তাৰ পাছতে আপোনালোকৰ কথাখিনি শুনিব যে কথাখিনি ভাল লাগিছে নে বেয়া লাগিছে আপুনি ধৰি লওক প্ৰথমে মোৰ থাম্বনেলটো চাই পিনি ক্লিক কৰিলে ক্লিক কৰাৰ পাছত যদি মোৰ কথাখিনি আপোনাৰ শুনি ভাল লাগিছে তেতিয়া আপুনি ভিডিঅ'টো ইয়াৰলৈকে চাইছে যদি আপোনালোকৰ শুনি ভাল নালাগিলেহেঁতেন তেনেহ'লে আধাতে গুচি গ'লহেঁতেন কিন্তু মোৰটো ভিউজটো কাউণ্ট হৈ যাব আপুনি আধায়ে চাওক বা গোটেইটোৱে চাওক মোৰ ভিউজটো কাউণ্ট হ'বই হ'ব আৰু ফ্ৰণ্টত যদি এডভাৰটাইজ আহিছে তেনেহ'লে তাৰটো পইচা মই পামেই পাম বুজি পাইছে কথাটো গতিকে সেইটোৱে আপোনালোকে তেনেকৈ ক্লিক বেট ইউজ কৰিব লাগিব ক্লিক বেট যেতিয়ালৈকে ইউজ নকৰিব ভাই ভিডিঅ'ৰ কথা পাহৰি যাওক আৰু এনেকুৱা খোলা অপেনলি কথা ভাই কোনো নকয় আপোনালোকক মই ইমানেই ক'লোঁ মই ইমানেই আপোনালোকক অপেনলি কিছুমান কথা কওঁ আৰু বহুতো এনেকুৱা ট্ৰিক্স আছে মানে যিবিলাকৰ বিষয়ে মই আপোনালোকক ভিডিঅ'বিলাকত জনাই যাম যিবিলাক নেকি আপোনালোকে বহুতে হয়তো ইউজ নকৰে বা বহুতে ইউজ কৰি আছে আৰু এনেকুৱা হয় মানুহে যিমান কথা মানুহৰ লগত শ্বেয়াৰ কৰে সিমান বোলে জ্ঞান বৃদ্ধি হয় আজিকালি কিছুমানে ভাবে যে মই যদি তাক মোৰ সিক্ৰেটটো কৈ দিওঁ তেনেহ'লে সি সিক্ৰেটটো গম পাই যাব আৰু ইউটিউবত ভিডিঅ'ত ভিউজ আনিব সেনেকুৱা কথা নহয় মানুহৰ জ্ঞানবিলাক বোলে বাতিলেহে বৃদ্ধি হয় মানে জ্ঞানবিলাক কি কৰে কাৰোবাৰ আগত ক'লে মানে জ্ঞানটো আৰু বৃদ্ধি হয় মানুহৰ কাৰণ মই আপোনালোকক কিবা এটা ক'লোঁ আপুনি মোক তাৰ উত্তৰ দিলে সিদিনাখন মোৰ ঘৰলৈ নৰ্থ লখিমপুৰ কলেজৰ পৰা ইণ্টাৰভিউ ল'বৰ কাৰণে আহিছিলে আমাৰ নৰ্থ লখিমপুৰ কলেজৰ পৰা তাৰ পাছত যিজন ল'ৰাই ইণ্টাৰভিউ ল'বলৈ আহিছিলে মই সেই ল'ৰাজন মানে এজন ইউটিউবাৰ বুলি নাজানো ঠিক আছে প্ৰথম অৱস্থাত আমি দুইজনে কথা বতৰা পাতি আছোঁ সি মোৰ ইণ্টাৰভিউ ল'লে লোৱাৰ পাছত সেই ল'ৰাজনে মোৰ লগত কথা পাতি ভাল পালে আৰু ভাল পোৱাৰ কাৰণে মোক কথাটো ক'লে যে দাদা মোৰো এটা ইউটিউব চেনেল আছে মোলো হয় নেকি চাওঁ ইউটিউব চেনেলটোৰ নামটো কি মই নামটো কিন্তু নকওঁ আৰু সেই ল'ৰাজনে মানে সিক্ৰেটলি ইউটিউব চেনেলটো চলাই আছে যিহেতু পঢ়ি আছে সেইকাৰণে মানে কাকো জনাব বিচৰা নাই তাৰপাছত মই বোলো চাওঁ নামটো কি তোমাৰ তাৰপৰা যেতিয়া নেকি নামটো মাৰি দিলোঁ তেতিয়া দেখিছোঁ প্ৰায় 6 লাখতকৈও অধিক ছাবস্ক্ৰাইবাৰ আছে পাৰ ভিডিঅ' ভিউজ 50,000ৰ ওপৰত মন্থলি $1,000তকৈ বেছি ইনকম কৰে ল'ৰাজনে আৰু ল'ৰাজনে মানে কোৱা নাছিলে মোৰ আগত যিকেইজনক নেকি ইণ্টাৰভিউ লৈছে তেওঁলোককো কোৱা নাই আৰু মোৰ লগত কথা পাতি ফ্ৰী পালে সেইকাৰণে মোক কথাবিলাক ক'লে আৰু কোৱাৰ পাছত সি যিবিলাক কথা মোক ক'লে
সেইবিলাক মই ভিডিঅ'ত বৰ্তমান ইমপ্লিমেণ্ট কৰিছোঁ আৰু ইমপ্লিমেণ্ট কৰাৰ পিছত যথেষ্ট পৰিমাণৰ ভাল ৰিজাল্টটো পাইছোঁ আৰু মই যিকেইটা কথা তাক ক'লোঁ সি হয়তো সেইকেইটা ইমপ্লিমেণ্ট কৰিব তাৰ ভিডিঅ'ত তো ঠিক তেনেকৈ মানুহৰ মানে যিটো নলেজটো বৃদ্ধি হৈ গৈ থাকে তাৰ লগত যদি মই সিদিনাখন কথা নাপাতিলোহেঁতেন সেইকেইটা কথা মই গম নাপালোহেঁতেন আৰু সেইকেইটা বস্তু মই মোৰ ভিডিঅ'ত ইমপ্লিমেণ্ট নকৰিলে হয়তো মোৰ আজি যদি 100টা ভিউজ আগতে যদি 100টা ভিউজ আহি আছিলে আজি হয়তো 120টা আহি আছে ঠিক তেনেকুৱা কথা গতিকে মই আপোনালোকক যিবিলাক জানো আপোনালোকক জনাই যাম আৰু আপোনালোকে যিবিলাক জানে মোক কমেণ্টত জনাই যাব তেতিয়া সকলোৱে একেলগত বাহো কি যায় নহয় জানো সি 1 লাখ টকা পাই আছে মই যিমানে পাই আছো ইমানটো পাই আছো আপোনাৰ ইউটিউবৰহে যাব কাৰোটো পকেটৰ পৰা নাযায় হয় নহয় গতিকে কমেণ্ট এটা কৰি জনাব আপোনালোকৰ যদি কিবা ক'ব লগা আছে আৰু ল'ৰাজনৰ সিদিনা কথা পাতি ভাল লাগিলে তাৰ লগত ফটো চটো উঠা নহ'ল এইকাৰণে উঠা নহ'ল ফটো উঠিম আকৌ ক'ৰবাত শ্বেয়াৰ কৰিম বাই চান্স তো মানুহৰ সি মানে এটা সিক্ৰেট মেইনটেইন কৰি আছে নিজৰ মানে কাকো নিজৰ মুখ দেখাব বিচৰা নাই মুখ চুখ নেদেখুৱাকৈ ভিডিঅ' বনাই আছে আৰু এইখিনিতে আপোনালোকে কমেণ্ট এটা কৰি জনাওক ভাল এটা কথা মনত পৰিছে বহু লোকে প্ৰশ্ন সুধি থাকে যে নিজৰ মুখখন নেদেখুৱাকৈ ইউটিউবত ভিডিঅ' বনাই পইচা পাব পাৰি নে নোৱাৰি মোক কমেণ্ট কৰি জনাব যদি ইয়াৰ ওপৰত ভিডিঅ' লাগে তেনেহ'লে ভিডিঅ' আপোনালোকক মই বনাই দিম কি টপিকৰ ওপৰত তেনেকুৱাকৈ ভিডিঅ' বনালে ভিডিঅ' চলে কমেণ্ট এটা কৰি জনাব তো আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ মানে আছিলে আৰু বহুত দীঘল হ'ল চাগে ভিডিঅ'টো মোটামুটি 10 মিনিটৰ ওপৰতে হ'ল আৰু 10 মিনিটৰ ওপৰত আজিকালি ভিডিঅ'বিলাক বনাবলৈ ট্ৰাই কৰিছোঁ সিয়ে টিপছ দিছিলে কিন্তু কৈছে যে ভিডিঅ' যিমান পাৰা অলপ দীঘল কৰিবা দীঘল কৰিলে কি হয় অডিয়েন্স ৰিটেনশ্যনটো বাঢ়ে অডিয়েন্স ৰিটেনশ্যনটো বাঢ়িলে বোলে ভিউজবিলাক বেছিকৈ আহে এইটো এটা টিপছ লিখি ৰাখক সি ভিডিঅ'বিলাক মোটামুটি 40-45 মিনিটৰ ওপৰৰ ভিডিঅ' বনায় গতিকে সিয়ে টিপছটো দিলে আৰু সেই টিপছৰ মতে মোৰ এতিয়া প্ৰায়বিলাক ভিডিঅ' মই 8 মিনিটৰ ওপৰতে বনাবলৈ ট্ৰাই কৰিছোঁ কাৰণ 8 মিনিটৰ ওপৰত যেতিয়া নেকি ভিডিঅ'বিলাক বনাম তেতিয়া মাল্টিপল এডভাৰটাইজ লগাব পাৰোঁ এটা ভিডিঅ'তে 6-7টা এডভাৰটাইজ লগাব পাৰোঁ আৰু এটা ভিডিঅ'ত 6-7টা এডভাৰটাইজ লগোৱা মানে ডাবল ইনকম এইবিলাক সিক্ৰেট কথা এইবিলাক কোনো আপোনালোকক নকয় এইবিলাক মই খোলাকৈ কৈছোঁ গতিকে আৰু লগতে ডিম্বু বৰুৱা ভাই তোমাৰ ভিডিঅ' এইবিলাক দেখাইছোঁ বেয়া নাপাবা জাষ্ট মানুহৰ নলেজৰ কাৰণে দেখালোঁ তো যদি ভুল হৈছে ক্ষমা কৰিবা আৰু তো আজিলৈ ইমানেই পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম